Krira Barta. Namaskar. Krira Ketror, Hehutia Battori Homrito, Akahani Guahati Kendror, Ansodik Battori Bibhagor, Haptahi Krira Barta Purisu, Onuza Lupamudrai. Homokro Bishor, Krira Premi Hokolok, Duhoptahoru Udhikdin, Utkonta Anondo Aru, Kel Pabonare Udbutokori, Ovokihot Paris Olympic 2024, Kali Hamoronipore. State de France or Stadium of Bornaito Karjohusire, Ebar or Olympic or Hamoroni Unustan, Ayuzitohoi. অনুষ্ঠানৰ এথলিট সকলৰ পেৰেডত ভাৰতৰ পদক বিজয়ী অলিম্পিয়ান মনু ভাকৰ আৰু পি আৰ শ্ৰীজেশে ত্ৰিৰংগ বহন কৰে। সামৰণি অনুষ্ঠানৰ পাৰম্পৰিক প্ৰটকল হিচাপে এথলেটিক্সৰ অন্তিমটো শিতানৰ মেডেল চেৰিমনি অনুষ্ঠিত হয়। এইবাৰ মহিলাৰ মাৰাথনৰ তিনিওগৰাকী পদক বিজেতাক অন্তিমটো মেডেল চেৰিমনিত পদকসমূহ প্ৰদান কৰা হয়। মহিলাৰ মাৰাথনত নেডাৰলেণ্ডছৰ ছিফান হাছানে খুন, ইথিঅপিয়াৰ টিক্সট আছেফাই ৰূপ আৰু কেনিয়াৰ হেলেন অবিৰিয়ে ব্ৰঞ্জৰ পদক অৰ্জন কৰে। কেইবাগৰাকী তাৰকাৰে সমৃদ্ধ অনুষ্ঠানত পেৰিছৰ মেয়ৰ এন হেডেলগোৱে, আন্তঃৰাষ্ট্ৰীয় অলিম্পিক সমিতিৰ অধ্যক্ষ থমাছ বাকলৈ অলিম্পিক পতাকা আগবঢ়াই দিয়ে আৰু অধ্যক্ষ বাকে সেই পতাকা 2028 চনত হ'বলগীয়া পৰৱৰ্তী অলিম্পিকৰ উদ্যোক্তা চহৰ লছ এঞ্জেলেছৰ মেয়ৰ কেৰেন বাছলৈ আগবঢ়ায়। এইবাৰৰ পেৰিছ অলিম্পিকত বিশ্বৰ 206 ৰাষ্ট্ৰৰ 10,700তকৈও অধিক এথলিটে 32 ক্ৰীড়াৰ ক্ষেত্ৰৰ 329 শিতানত অংশগ্ৰহণ কৰিলে। ব্ৰেক ডান্সিঙক পেৰিছ অলিম্পিকত প্ৰথমবাৰৰ বাবে ক্ৰীড়াৰূপে অন্তৰ্ভুক্ত কৰা হ'ল। আনহাতে পৰৱৰ্তী লছ এঞ্জেলেছ 2028 অলিম্পিকত ফ্লেগ ফুটবল, স্কোৱাশ আৰু অবষ্টেকল ৰেচিঙক অন্তৰ্ভুক্ত কৰাৰ সম্ভাৱনা থকাৰ লগতে ক্ৰিকেটকো পুনৰ অলিম্পিকত অন্তৰ্ভুক্ত কৰাৰ চিন্তা চৰ্চা কৰি থকা হৈছে। এইবাৰৰ অলিম্পিকত আমেৰিকা যুক্তৰাষ্ট্ৰই 40 সোণৰ পদকসহ মুঠ 126 পদকেৰে পদক তালিকাৰ প্ৰথম স্থান অধিকাৰ কৰিছে। আনহাতে চীনে 40 সোণৰ পদকসহ মুঠ 91 পদকেৰে দ্বিতীয় স্থানত থকাৰ বিপৰীতে জাপানে 20 সোণসহ মুঠ 45 পদকেৰে তৃতীয় আৰু অষ্ট্ৰেলিয়াই 18 সোণসহ মুঠ 53 পদকেৰে চতুৰ্থ স্থান দখল কৰিবলৈ সমৰ্থ হয়। ভাৰতে এইবাৰৰ অলিম্পিকত এটা ৰূপ আৰু 5 ব্ৰঞ্জসহ মুঠ 6 পদক লাভ কৰি পদক তালিকাৰ 71 সংখ্যক স্থানত থাকে। ইয়াৰ পূৰ্বে 2020ৰ টকিঅ' অলিম্পিকত ভাৰতে এটা সোণ, 2 ৰূপ আৰু 4 ব্ৰঞ্জসহ মুঠ 7 পদকেৰে 48 সংখ্যক স্থানত আছিল। ডমিনিকা, ছেইণ্ট লুচিয়া, কেপ ভাৰ্ডে আৰু আলবেনিয়াই প্ৰথমটো অলিম্পিক পদক লাভ কৰাৰ বিপৰীতে বটছৱানা আৰু গুৱাটেমালাই প্ৰথমটো সোণৰ পদক অৰ্জন কৰে। এইবাৰৰ অলিম্পিকত ফাইনেলৰ পূৰ্বে বিনেশ ফগটৰ নিৰ্ধাৰিত ওজনতকৈ 100 অধিক হোৱা বাবে অযোগ্য ঘোষিত হোৱা দুগৰাকী বক্সাৰৰ মহিলাৰ শাখাত প্ৰতিদ্বন্দ্বিতা সন্দৰ্ভত সমালোচনা, ট্ৰায়েথলিটসকলৰ চীন নদীৰ লেতেৰা পানীৰ বিৰুদ্ধে আপত্তিকে ধৰি বিভিন্ন বিতৰ্কৰ সূত্ৰপাত হয়। আনহাতে নতুন অলিম্পিক ৰেকৰ্ড, বিশ্ব ৰেকৰ্ড, অভিলেখ সংখ্যক দৰ্শক, ডেচিবেল লেভেলৰ লগতে পেৰিছ অলিম্পিকত সৰ্বাধিক সংখ্যক বিবাহ প্ৰস্তাৱৰো নতুন অভিলেখ গঠিত হয়। কালিৰ সামৰণি অনুষ্ঠানত এই কথা সদৰি কৰি পেৰিছ 2024ৰ উদ্যোক্তা সমিতিৰ অধ্যক্ষ টনি এষ্টেংগুয়েটে এই ৰেকৰ্ড তেওঁলোকৰ অন্তৰৰ নিচেই কাষৰ বুলি উল্লেখ কৰি আশা, প্ৰেৰণা আৰু প্ৰেম ভাৱনা চিৰকাল প্ৰবাহিত হৈ থাকিব বুলি মন্তব্য কৰে। আনহাতে পেৰিছ অলিম্পিক 2024 অন্ত পৰাৰ লগে লগেই সমাগত পেৰালিম্পিক 2024ৰ কুচকাৱাজ আৰম্ভ হৈছে। আন্তঃৰাষ্ট্ৰীয় পেৰালিম্পিক সমিতিৰ তত্বাৱধানত অহা 28 আগষ্টৰ পৰা 8 ছেপ্টেম্বৰলৈ পেৰিছত প্ৰথমবাৰৰ বাবে পেৰালিম্পিক অনুষ্ঠিত হ'ব। এইবাৰৰ পেৰালিম্পিকত 22 ক্ৰীড়া ক্ষেত্ৰৰ 549 শিতান অনুষ্ঠিত হ'ব। ভাৰতৰ 69 পেৰা এথলিটে 12 ক্ৰীড়া ক্ষেত্ৰৰ বিভিন্ন শিতানত অংশগ্ৰহণ কৰিব। ভাৰতৰ হৈ 42 পুৰুষ আৰু 27 মহিলা পেৰা এথলিটে আৰ্চাৰী, এথলেটিক্স, বেডমিণ্টন, চাইক্লিং, জুডো, পেৰাকেনয়িং, পাৱাৰ লিফটিং, ৰোয়িং, শ্বুটিং, ছুইমিং, টেবল টেনিছ আৰু টাইকোৱাণ্ডোত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। হাৰিয়ানাত অহা মাহত প্ৰথম গোলকীয় মহিলাৰ কাবাডী লীগ অনুষ্ঠিত হ'ব। গোলকীয় প্ৰৱাসী মহিলাৰ কাবাডী লীগ হিচাপে পৰিচিত এই খেলত এইবাৰ 15 দেশৰ মহিলা এথলিটসকলে অংশগ্ৰহণ কৰিব। কাবাডী খেলক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰচাৰ কৰা, এই খেলবিধক অলিম্পিকত অন্তৰ্ভুক্ত কৰাৰ প্ৰচেষ্টাক সমৰ্থন কৰা তথা 2036ৰ অলিম্পিক আয়োজনৰ ক্ষেত্ৰত ভাৰতৰ দাবীক শক্তিশালী কৰাৰ ক্ষেত্ৰত এই প্ৰতিযোগিতাই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। বিশ্ব কাবাডীৰ সহযোগত হলিষ্টিক আন্তঃৰাষ্ট্ৰীয় প্ৰৱাসী ক্ৰীড়া সন্থা
হিপসাই আয়োজন করা এই লীগর উদ্বোধনী খেল হারিয়ানাত অনুষ্ঠিত হব। শেহতীয়াকৈ হারিয়ানা সরকার আর হিপসার মাজত এই সন্দর্ভত এখন বুঝাবুঝির চুক্তি স্বাক্ষরিত হয়। এই প্রতিযোগিতাত ইংল্যান্ড, পোল্যান্ড, আর্জেন্টিনা আর ইটালিকে ধরে বিভিন্ন দেশে অংশগ্রহণ করব। দেশের পূর্বর ক্রীড়ামন্ত্রী কিরেণ রিজিজুয়ে অলিম্পিকত কাবাডির অন্তর্ভুক্তির ক্ষেত্রে সমর্থন আগবাইছে। ভারতে 2036 অলিম্পিক খেল অনুষ্ঠিত করার লক্ষ্য পূৰ হলে অলিম্পিকত কাবাডি খেলের অন্তর্ভুক্তি একটা উল্লেখনীয় সাফল্যত পরিণত হব। ওড়িশার কলিঙ্গ একুয়েটিক কমপ্লেক্সত যা 6-11 আগস্ট অনুষ্ঠিত 40 সংখ্যক সাব জুনিয়র আর 50 সংখ্যক জুনিয়র রাষ্ট্রীয় সাঁতোর প্রতিযোগিতাত 6টা সোণ, 5টা রূপ আর 8টা ব্রঞ্জৰ পদক সহ মুঠ 19টা পদক জয় করেছে। প্রতিযোগিতার কালি অন্তিম দিনা কস্তুরী গগৈয়ে ছোৱালীৰ গ্রুপ তিনিত 50 মিটার ব্রেস্ট স্ট্রোকত 37.71 সেকেন্ডেৰে স্বর্ণ পদক জয় করে। আনহাতে লোরার এই একই শাখাত অভিজ্ঞান মোহনে 39.39 সেকেন্ডেৰে রূপর পদক অর্জন করে। ছোৱালীৰ গ্রুপ এফত 100 মিটার ফ্রি স্টাইলত জাহ্নবী কাশ্যপে 1:05 সেকেন্ডেৰে ব্রঞ্জৰ পদক লাভ করে। ইয়াৰ পূৰ্বে লৰাৰ গ্রুপ একৰ 100 মিটার আর 50 মিটার বাটাৰফ্লাই শিতানত জনঞ্জয় জ্যোতি হাজৰিকাই সোণ, লৰাৰ গ্রুপ একৰ 50 মিটার ব্রেষ্ট স্ট্রোকত বসিত আহমেদে, ছোৱালীৰ গ্রুপ তিনিৰ 100 মিটার ব্রেষ্ট স্ট্রোকত সানভী বুঢ়াগোহাঁয়ে আর ছোৱালীৰ গ্রুপ তিনিৰ 100 মিটার ব্রেষ্ট স্ট্রোকত কস্তুরী গগৈয়ে সোণৰ পদক অর্জন করেছিল। তেলেঙ্গানা নগাঁও ক্রীড়া সংস্থার ব্যবস্থাপনাত নুরুল আমিন স্টেডিয়ামত কালি সামরণি পড়া ডাক্তৰ বি সি রয় ট্রফি জুনিয়র রাষ্ট্রীয় ফুটবলত চ্যাম্পিয়ন হয়েছে। কালি ফাইনেলত তেলেঙ্গানাই মণিপুরক টাইব্রেকারৰ সহায়ত সামগ্রিকভাবে 5-3 গোলত পরাস্ত করে। খেলর শেষত বটা বিতরণী অনুষ্ঠানত নগাঁও ক্রীড়া সংস্থার সভাপতি রূপক শর্মা, ফুটবল সংস্থার সম্পাদক ডক্টর সাংরাং ব্রহ্ম, ক্রীড়া সংস্থার সম্পাদক তপন দাস আদি উপস্থিত থাকে। তেলেঙ্গানার গোলরক্ষক আলোক নিশাদে প্রতিযোগিতাখনৰ শ্রেষ্ঠ গোলরক্ষক আর শ্রেষ্ঠ খেলুয়ের সন্মান লাভ করে। সদৌ অসম টেনিস সন্থার উদ্যোগত গুৱাহাটীৰ সচলৰ টেনিস প্রকল্প আজিৰে পৰা অইল আইটা সুপার সিরিজ টেনিস প্রতিযোগিতা আরম্ভ হয়েছে। 14 আর 16 বছৰৰ অনূর্ধ্বৰ লৰা ছোৱালীৰ রাষ্ট্রীয় প্রতিযোগিতাখনৰ দুদিনীয়া কোৱালিফাইং ৰাউণ্ডৰ খেলৰ অন্তত আজিৰে পৰা মূল ৰাউণ্ডৰ খেলসমূহ আৰম্ভ হৈছে। এই প্রতিযোগিতাখনত দেশৰ 18খন ৰাজ্যৰ 183গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে। লৰা ছোৱালীৰ ছিংগলছ আৰু ডাবলছ শাখাৰ খেল হবলগীয়া প্রতিযোগিতাখনত অসমৰ 35গৰাকী খেলুৱৈয়ে মূল ৰাউণ্ডত পোনে পোনে প্ৰৱেশ কৰিছে। অসম আর্চারি সন্থার উদ্যোগত কালিরে পৰা গুৱাহাটীৰ রাধা গোবিন্দ বৰুৱা ক্রীড়া প্রকল্পর নেহেরু স্টেডিয়ামত প্রথম NTPC রাষ্ট্রীয় ৰেংকিং আর্চারি প্রতিযোগিতা আরম্ভ হয়েছে। কালি পুৱা প্রতিযোগিতাখন আনুষ্ঠানিকভাবে অসম আর্চারি সন্থার সভাপতি তথা রাজ্যের আরক্ষী সঞ্চালক GP সিঙে মুক্তি করে। উদ্বোধনী অনুষ্ঠানত NTCP মহাপ্রবন্ধক ওমকার নাথ, শীর্ষ আরক্ষী বিষয়া পার্থসারথী মহন্ত, সাই সঞ্চালক BK মিট্টল, ক্রীড়া সঞ্চালক প্রদীপ টিমুং, জিলা পরিবহন বিষয়া গৌতম দাস সহ ভারতীয় আর্চারি ফেডারেশন আর আর্চারি সন্থার বিষয়াসকল উপস্থিত থাকে। উল্লেখযোগ্য যে প্রতিযোগিতাত লোরা আর ছোৱালীর রিকার্ভ তথা কম্পাউন্ডর জুনিয়র, সাব জুনিয়র আর সিনিয়রের একক শাখার খেল অনুষ্ঠিত হব। কালি প্রথম দিনের খেলত সিনিয়র লোরা ছোৱালীর র্যাঙ্কিংর খেল হয় আর কোনো খেলুয়ে শীর্ষ 16 যোগ্যতা অর্জন করব নোৱাৰিলে। আজি সিনিয়রের উভয় শাখার প্রি কোয়ার্টারের ফাইনেলল খেলসমূহ অনুষ্ঠিত হব। প্রতিযোগিতাত জয়ন্ত তালুকদার, অলিম্পিয়ান অতনু দাস সহ অর্জুন সন্মান লাভ করা তারকার দেশের প্রায় 500 আর্চারে অংশগ্রহণ করেছে। আর্চারি সন্থার সম্পাদক জয়ন্ত বড়ুয়ে জানা অনুসরি 13 আগস্ট জিরণি তথা 14-15 আগস্ট জুনিয়র আর 17 আর 18 আগস্ট সাব জুনিয়রের খেল হব। রাজ্যের প্রধান মহাগাণনিকর কার্যালয়ত সিভিল একাউন্টস স্পোর্টস এন্ড কালচারেল ক্লাবর উদ্যোগত যা 9, 10 আর 11 আগস্ট আন্তঃ প্রতিষ্ঠানিক ক্যারম প্রতিযোগিতা 2024 অনুষ্ঠিত হয়। আকাশবাণী গুৱাহাটী কেন্দ্রের আঞ্চলিক বাতৰি বিভাগৰ সাপ্তাহিক ক্রীড়া বার্তা শুনিলে যুগুতারে অনুজা লোপামুদ্রায়, প্রযোজনা করিলে আঞ্চলিক বাতৰি বিভাগে, সহযোগিতা আগবঢ়ালে অপূর্ব মালিয়ে। পরবর্তী ক্রীড়া বার্তা শুনবলৈ পাব অহা সোমবারে এই একই সময়তে। নমস্কাৰ।